এদিন মাদাৰৰ কাৰণে পালন কৰা হয় সো অফকোর্স বহুত স্পেশাল হয় মই আহিছোঁ আজি যাতে মানে মই মাৰ লগত হোল ডে স্পেন্ড কৰিব পাৰো মাদাৰস ডে হিচাপে আৰু ৰন্ধা বঢ়াটো একেলগে হৈ থাকে কিন্তু মাক কোনো বিট কৰিব নোৱাৰে মা ইমান ভাল খানা বনায় এই ফুল ৰোৱা লগতে ৰন্ধা বঢ়া ডান্স আমাৰ বহুত কথা জানে আমাৰ হেকে নহয় কথা বতৰা মই যদিও বাহিৰ তাতে থাকিলেও মানে ফোনত হ'লেও মানে কি হৈছে দিনটো গোটেইখিনি ক'ব ইমানখিনি ষ্ট্ৰং এভৰিৱেৰ চবতে ইমান ষ্ট্ৰং আমাৰ ষ্ট্ৰে ডগছ আছে মায়ে সিহঁতৰ কাৰণে এক্সট্ৰাকৈ ভাত বনায় থ্ৰী টাইমছ খুৱায় চ' নিজৰো ঘৰত আছে এটা পিছফালে শুয়ে আছে নিজৰ ল'ৰা ছোৱালীয়ে নিজৰ মা আৰু দেউতাকক যাতে বহুত মৰমেৰে মৰম কৰি ৰাখে অকল ছ'চিয়েল মিডিয়াতে নহয় ৰিয়েল লাইফতো তেওঁলোকক যিমান বয়সেই হওক আমি তেওঁলোকক বহুত মৰমেৰে যাতে ৰাখোঁ সুখ দি পেলাই ৰাখোঁ আৰু সেইটোৱে মই বিচাৰোঁ বাকী হেপী মাদাৰ্ছ ডে টু অল দ্য মাদাৰ্ছ এণ্ড মাই মম বিশান্তি কি কৰিছা আচ্ছা কিয় কেক পুরা পুরা দিয়ে দিয়া দি পেলে অল্প ভালকে মারা খালি এইটুখানি ভালকে মারি লবা তারপর মই দিয়ে দিলাম আর একটা স্যাক্রিফাইস আমি যেটু করব লাগে কিন্তু সেই স্যাক্রিফাইসের আমি এটা মানে ইমানে ভাল লগা একটা মিঠা একটা মানে অনুভব হয় সো সেই স্যাক্রিফাইসটা ইমান একটা মানে কি কম স্যাক্রিফাইস যে না লাগে এটা মানে সাইক্লিং করে মোর লগত মই বাকি যি যি গেম ফল পাও সব খেলে লাগিব ন সিহঁতৰ কথাটো শুনাটো খুবেই জৰুৰী মানে টাইম দিয়াটো সিহঁতে যিয়েই কওক সিহঁতৰ যিখন ৱৰ্ল্ড আৰু তুমি অলপ বুজিব চেষ্টা কৰিলে বা জানিলে সেইটো বহুত দৰকাৰী বাছ তাই তাই নিজৰ মতে গৈ থাকক মই সেইটোৱে ছাপৰ্ট দিম উইথ মানে নটিছো কৰি থাকিম তাইক যাতে তাই ডিষ্ট্ৰেক্ট নহয় কিন্তু তাৰ উপৰি মানে ইমান প্ৰেছাৰ মই কেতিয়াও নিদিওঁ আজিলৈকে দি পোৱা নাই তাৰমানে আৰু লাষ্ট টু ইয়াৰ্ছটো মই অলপমান নিজৰ লগত ব্যস্ত হ'ব লগা দেখি তাইক মই টাইম দিব পৰাই নাই ইনফেক্ট কিন্তু সেইটো তাইক কামো দিছে তাই মানে কি আৰু ইণ্ডিপেণ্ডেণ্ট হ'ব পাৰিছে ন সেইটো কাৰণে অকণমান নাচাইছিলোঁ আৰু ঘৰখন কেনেকৈ ভাল হয় ঘৰখনৰ মানুহখিনি কেনেকৈ মিলা প্ৰীতিৰে থাকিব পাৰে সেইটোকে চাইছিলোঁ মানে আগৰ মা আমাৰ মাহঁতে মানে ছোৱালীটোৱে ঠিক ঠিক কৰিব লাগে সেইটো নাচাইছিলোঁ পুৰি ঘূৰি ঘূৰি কৰে গতিকে পুৰি নহওঁতে বিয়া হ'ব Ready cupcakes for Mother's Day.